নমস্কাৰ দুটা সংবাদৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা উন্নয়ন পত্ৰালয়ে আজি 6খন জিলাত ৰাজ্য চৰকাৰ বিকাশ যাত্ৰা বঙাইগাঁও বজালি জোৰহাট দৰং চিৰাং আৰু মৰিগাঁৱত প্ৰায় 2.5 কোটি টকাৰ আঁচনিৰ শুভাৰম্ভ আৰু শিলান্যাস বঙাইগাঁও আৰু বজালিৰ অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্ৰী বঙাইগাঁও মুখ্যমন্ত্ৰী গৰাকীয়ে 171 কোটি টকাৰ প্ৰকল্প উদ্বোধন তথা আধাৰশিলা স্থাপন কৰে 21 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'বলগীয়া শীততাপ নিয়ন্ত্ৰিত প্ৰেক্ষাগৃহৰ ভূমিপূজন কৰে মুখ্যমন্ত্ৰী আৰু ইয়াৰ উপৰিও বঙাইগাঁৱত 150 কোটি ব্যয়েৰে 24 টা প্ৰকল্পৰ ভূমিপূজন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনহাতে বজালিত ঘাইপথ প্ৰকল্পৰ বজালি পহুমৰা নৈ 25 কোটি টকা ব্যয়েৰে জিঅ' বেগৰ জৰিয়তে মাথাউৰিৰ মজবুতকৰণ বান প্ৰতিৰোধক মাথাউৰি আধাৰশিলা স্থাপন কৰে আৰু এই দুইটা প্ৰকল্পৰ ব্যয় 148 কোটি টকা যোৰহাটত ঘাইপথ প্ৰকল্প নিমাতী টাৰ্মিনেল আৰু নদী মাতৃক আন্তঃগাঁথনি ভূমিপূজন কৰে মন্ত্ৰী অজন্তা নেওগে কাকডুঙাৰ পৰা দেৱপাৰালৈ পথৰ উন্নয়ন আৰু উন্নতিকৰণ প্ৰকল্পৰ ভূমিপূজন কৰে মন্ত্ৰীগৰাকী যোৰহাট জিলাত হ'বলগীয়া এই প্ৰকল্পত মুঠ ব্যয় হ'ব 1067 কোটি টকা মঙ্গলদৈৰ পৰা ৰঙিয়ালৈ 157 কোটি টকাৰ ব্যয়েৰে নিৰ্মাণ হ'বলগীয়া পথৰ উন্নয়নৰ ভূমিপূজনত ভাগ লৈ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰে চিৰাঙত উৰ্খাও গৌৰা ব্ৰহ্মই মুকলি কৰে 110 কোটি টকাৰ প্ৰকল্প আজি পানবাৰী চৰকাৰী আদৰ্শ স্নাতক মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰে মন্ত্ৰী কেশৱ মহন্তই আনহাতে মৰিগাঁৱত 248 কোটি টকা ব্যয়েৰে হ'বলগীয়া খহনীয়া প্ৰতিৰোধক ব্যৱস্থাৰ আধাৰশিলা স্থাপন কৰে মন্ত্ৰীগৰাকী বিজেপি 11 সমষ্টি প্ৰাৰ্থী তালিকা ঘোষণা কৰিলে যদিও কংগ্ৰেছে এতিয়ালৈকে আনুষ্ঠানিকভাৱে তালিকা প্ৰকাশ কৰা নাই 7, 8 আৰু 9 মাৰ্চত দিল্লীত কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব আৰু এই বৈঠকতে চূড়ান্ত কৰা হ'ব কংগ্ৰেছৰ তালিকা দুদিনীয়া কাৰ্যসূচীলৈ গুৱাহাটীত উপস্থিত নিৰ্বাচন আয়োগ মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰৰ নেতৃত্বত অহা দলটোত আছে নিৰ্বাচন আয়ুক্ত অৰুণ গোৱেল আজি ৰাজ্যৰ মুখ্য সচিব আৰু ডিজিপিৰ বৈঠকত বহিব নিৰ্বাচন আয়োগ বুধবাৰে ৰাজনৈতিক দলৰ প্ৰতিনিধি আৰু সকলো জিলা আয়ুক্তৰ বৈঠকত বহিব দলটো নিৰ্বাচনৰ বাবে ৰাজ্যৰ প্ৰস্তুতি কিমান দূৰ আগবাঢ়িছে আৰু বুজ লোৱাৰ লগতে নিৰ্বাচন নিয়াৰিকৈ নতুন নিৰ্দেশনা দিব এতিয়া নিৰ্বাচন আয়োগে পুনৰ এপিচিচি সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়ালৈ চিআইডিৰ সমন 6 মাৰ্চত দিনৰ 11 বজাত দেৱব্ৰত শইকীয়াক চিআইডিৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ আনহাতে 7 মাৰ্চত ভূপেন বৰাক হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে ন্যায় যাত্ৰাত ৰাজহুৱা সম্পত্তি ধ্বংসৰ গোচৰত দুয়োগৰাকী নেতাক দিয়া হৈছে সমন প্ৰথমবাৰ সমন দিয়া চিআইডি কাৰ্যালয়ত উপস্থিত হোৱা নাছিল সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়া নিৰ্বাচনী কাম কাজত ভূপেন বৰাই দিল্লীলৈ যোৱাৰ লগতে উজনি নিৰ্বাচনী কামত ব্যস্ত আছিল দেৱব্ৰত শইকীয়া ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়া প্ৰথমবাৰ হাজিৰ নোহাত বুধবাৰ আৰু বৃহস্পতিবাৰলৈ পুনৰ চিআইডি কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হয় উল্লেখ্য যে দেৱব্ৰত শইকীয়া এইবাৰ চিআইডিক সহযোগ কৰিব বুলিও নিউজ এটিনত জনাইছে আনহাতে এতিয়াও প্ৰাৰ্থী তালিকা সন্দৰ্ভত দিল্লীতে আছে ভূপেন বৰা ৰিপৰ্ট কেন্দ্ৰীয় মন্ত্ৰী প্ৰতিমা ভৌমিক বিজেপি দলৰ কাৰ্যকৰ্তাসকলৰ লগত আলাপ আলোচনাত মিলিত হয় কেন্দ্ৰীয় মন্ত্ৰীগৰাকী সমাগত লোকসভা নিৰ্বাচনত তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী আসনত অধিষ্ঠিত কৰাৰ স্বাৰ্থত ডিপুৰ ভ্ৰমণ কৰিছে মন্ত্ৰীগৰাকীয়ে লোকসভা নিৰ্বাচনৰ সময়ত বিজেপি দলৰ প্ৰাৰ্থীক সমৰ্থন জনাবলৈ ডিপুত উপস্থিত হয় কেন্দ্ৰীয় মন্ত্ৰী প্ৰতিমা ভৌমিক ডিপু লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী অমৰ সিং টিছক বিপুল ভোটত জয়যুক্ত কৰাৰ লক্ষ্যৰে বিজেপি জিলা কাৰ্যালয়ত দলীয় নেতা কৰ্মীৰ আলোচনাত মিলিত হ'ব মন্ত্ৰী ভৌমিক কংগ্ৰেছী বিধায়কৰ বিজেপিলৈ মুকলি সমৰ্থন কংগ্ৰেছৰ বহিষ্কৃত বিধায়ক সিদ্দিক আহমেদৰ নিৰ্বাচনত সমৰ্থন জনাব এতিয়া সমৰ্থন জনাব বিজেপি প্ৰাৰ্থী কৃপানাথ মল্লাক সমৰ্থন দিব বুলি মুকলি ঘোষণা কৰিছে দক্ষিণ কৰিমগঞ্জৰ বিধায়কগৰাকীয়ে মুখ্যমন্ত্ৰীৰ প্ৰতি আস্থা আৰু উন্নয়নৰ স্বাৰ্থত চৰকাৰ পক্ষৰ প্ৰাৰ্থীক জিকাব লাগিব বুলি মন্তব্য কৰে বিধায়ক সিদ্দিক আহমেদে লগতে কমলাক্ষৰে পুৰকাষ্টৰো সমৰ্থন আছে বুলি মন্তব্য কৰে বিধায়কগৰাকীয়ে নৱগঠিত কাজিৰঙা লোকসভা সমষ্টি বিজেপিয়ে কামাখ্যা প্ৰসাদ তাছাক বিত্তজিত প্ৰাৰ্থী হিচাপে প্ৰাৰ্থিত্ব আগবঢ়োৱাৰ লগে উৎফুল্লিত হৈ আছে কলিয়াবৰৰ বিজেপি কৰ্মীসকল পূৰ্বৰ কলিয়াবৰ তথা বৰ্তমানৰ কাজিৰঙা সমষ্টিত বিজেপিৰ নিজা প্ৰাৰ্থীয়ে কিয় থিয় কৰোৱাৰ বাবে দলীয় কৰ্মীসকলে এতিয়া দাবী জনাই আহিছে কলিয়াবৰত নিৰ্বাচনী কুচকাৱাজ আৰম্ভ কৰিছে তৃণমূল কৰ্মীসকলে কাজিৰঙাত কামাখ্যা প্ৰসাদ তাছাৰ নাম প্ৰাৰ্থী হিচাপে ঘোষণা কৰাৰ পিছতে তৎপৰ হৈ পৰিছে এতিয়া দলীয় কৰ্মীসকল 8-9 মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী মোদী প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচীত কলিয়াবৰৰ অগপ বিজেপিৰ দুই দলৰ কৰ্মীসকলে একেলগে যোগদানৰ বাবে কলিয়াবৰত আৱৰ্ত ভৱনত আলোচনাত মিলিত হৈছে দলীয় কৰ্মকৰ্তাসকল দৰং উদালগুৰি লোকসভা প্ৰাৰ্থী হিচাপে বৰ্তমানৰ সাংসদ দিলীপ শইকীয়াক প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ লগে অধিক উঠাই পৰিছে এতিয়া কৰ্মীসকল এইবাৰ নিৰ্বাচনত দিলীপ শইকীয়াক অধিক ভোটত বিজয়ী কৰি মন্ত্ৰিত্বৰ দাবী কৰিব কৰ্মীসকলে শোণিতপুৰ সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাইছে আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিলৈ ভোটাৰৰ সঁহাৰি নাপাল পাবলৈ অসমতো কেজৰিৱাল শ্লোগানেৰে প্ৰচাৰ আৰম্ভ কৰিছে এতিয়া আম আদমি পাৰ্টীয়ে সমাগত লোকসভা নিৰ্বাচনক লৈ তৎপৰ হৈ আছে অসম ৰাজ্যিক আম আদমি পাৰ্টী অসমতো কেজৰিৱাল শ্লোগানেৰে নিৰ্বাচনী প্ৰচাৰ নামিছে এতিয়া আপ ডিব্ৰুগড়ত বাগিচা নগৰ অঞ্চলত প্ৰচাৰ পত্ৰিকা বিতৰণ কৰি ব্যাপক প্ৰচাৰ চলাইছে আপৰ প্ৰাৰ্থী মনোজ থানৱাৰে আনহাতে ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত চাবুৱাৰ ডিকম বজাৰত আম আদমি পাৰ্টিৰ উদ্যোগত হয় অসমতো কেজৰিৱাল অভিযান উক্ত কাৰ্যসূচীত অংশগ্ৰহণ কৰে আপাৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ জেছমিন চাহে নগাঁও লোকসভা সমষ্টি বিজেপি প্ৰাৰ্থী সুৰেশ বৰাক বিজেপি নেতা পৱন মন্ত্ৰাৰ লগত উঠাবহা নকৰিবলৈ পৰামৰ্শ মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰী পৱন মন্ত্ৰাক এজন গণভিত্তি নথকা নেতা বুলি অভিহিত কৰি মন্ত্ৰাই বিগত নিৰ্বাচনত বিজেপি বিৰোধিতা কৰা বুলি অভিযোগ কৰে ৰমাকান্তই পৱন মন্ত্ৰাই সুৰেশ বৰাক এটাও ভোট দিব আনি দিব নোৱাৰে বুলি কটাক্ষ কৰে বিধায়ক ৰমাকান্ত দেউৰীয়ে বিধায়কেহে ভোট সংগ্ৰহ কৰি দিব পাৰিব বুলি প্ৰাৰ্থী সুৰেশ বৰাৰ সন্মুখতে ৰমাকান্তই কৰিছে মন্তব্য ৰাজহুৱাভাৱে প্ৰকাশ কৰে আৰু পৱন মন্ত্ৰাৰ দৰে নেতাৰ পৰা দূৰত থাকিবলৈ সুৰেশ বৰাক আহ্বান জনায় অসম গণ পৰিষদৰ কেন্দ্ৰীয় জ্যেষ্ঠ নেতা অৰবিন্দ মেধি পদত্যাগ কোনো আগজাননী নিদিয়াকৈ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্যৰ পৰা অপসাৰণ কৰাৰ পাছৰে পৰা ক্ষুব্ধ হৈ আছিল অৰবিন্দ মেধি নেতাজনে তামুলপুৰ সমষ্টিৰ উপসভাপতি পদ দিয়াৰ পিছতো কৰিলে পদত্যাগ শোণিতপুৰ সমষ্টিত বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্ত নাম কটা যোৱা মন্ত্ৰী আখ্যা আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনাই ৰঞ্জিত দত্ত অসমৰ সৰ্বকালৰ এজন বিফল মন্ত্ৰী আখ্যা দিল্লীত দোস্তি ইয়াত তুষ্টি বুলি ৰঞ্জিত দত্তই আপক কৰিছিল সমালোচনা বিৰোধী ঐক্যমঞ্চৰ আসন বুজাবুজিক লৈ ঋষিৰাজ কণ্ডিলৰ মন্তব্য বিগ ব্ৰাদাৰ কংগ্ৰেছে আসন এৰা ধৰাক লৈ ভুল নকৰিব বুলি আশাবাদী দিল্লীত কংগ্ৰেছৰ কোনো সাংসদ নথকাৰ পিছতো আপে তিনিটাকৈ সমষ্টি কংগ্ৰেছক এৰি দিছিল বুলি দিছে পুৱৰাই কোকৰাঝাৰ লোকসভা সমষ্টিত ইউপিপিএল দলৰ প্ৰাৰ্থীক লৈ গুণাগথা চলি থকাৰ মাজতে এটা চৰ্চালৈ আহিছে বিটিআৰ প্ৰধান প্ৰমোদ বড়োৰ নাম ৰাজু কুমাৰ নাৰ্জাৰী বেৰলাও কাৰ্জি নাৰ্জাৰীৰ পিছত প্ৰমোদ বড়োৰ নাম এতিয়া চৰ্চাত এই পৰ্যন্ত চূড়ান্ত হোৱাত কোকৰাঝাৰৰ ইউপিপিএল প্ৰাৰ্থী দুৰ্দিনীয়া কাৰ্যসূচীৰে ৮ মাৰ্চত অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৮ মাৰ্চত নিশা কাজিৰঙাতে বিশ্ৰাম ল'ব মোদীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত নিশা কটোৱাৰ লগতে দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হিচাপে প্ৰথমবাৰৰ বাবে ৯ মাৰ্চত পুৱা কাজিৰঙা পৰিদৰ্শন কৰিব মোদীয়ে প্ৰধানমন্ত্ৰীৰ পৰিদৰ্শনে কাজিৰঙাৰ মান অধিক বৃদ্ধি পাব দিনৰ ২ বজাত যোৰহাট লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিও উন্মোচন কৰিব সাহসিকতাৰ মূৰ্তিৰ নাম দিয়া হৈছে যোৰহাটত নিৰ্মাণ কৰা বিশাল আকাৰৰ লাচিতৰ প্ৰতিমূৰ্তিটো যোৰহাটত এখন জনসভাতো ভাগ ল'ব প্ৰধানমন্ত্ৰী মোদীয়ে তাৰ পিছত পশ্চিমবংগ অভিমুখে ৰাওনা হ'ব মোদী প্ৰধানমন্ত্ৰী মোদীৰ ভ্ৰমণসূচীৰ কথা জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাক্সাৰ মুছলপুৰৰ মনসাত চাঞ্চল্যকৰ ঘটনা বিলাই মেধি নামৰ এগৰাকী মহিলাৰ হাত ভৰি আৰু চকুত বান্ধি তেওঁৰ ঘৰত ৪-৫জনীয়া দুৰ্বৃত্তৰ দলে চলালে লুটপাট ঘৰত আন সদস্যসকলক নথকাৰ সুযোগ লৈ এনেদৰে চলায় লুটপাট জুৰিয়াত মোবাইলত ফ্ৰী ফায়াৰ গেম খেলিব নিদিয়াৰ বাবে কিশোৰীয়ে কৰিছে জঘন্য কাণ্ড ডিঙিত চিপ লৈ আত্মহত্যাৰ পথ বাছি ল'লে কিশোৰগৰাকীয়ে জুৰিয়াৰ ২ নং বৰালিবাৰীত সংঘটিত হৈছে এই ঘটনাটো চাহাবুল হুছেইন নামৰ ১২ বছৰীয়া কিশোৰটোৱে দেউতাক কেৰালাত কৰ্মৰত শিৱসাগৰৰ ৰুদ্ৰসাগৰত ৪টা ছাগলী চোৰ আটক কৰা হৈছে এখন বিলাসী বাহনত আনিছিল চুৰি ছাগলীকেইটা আটকাধীন চোৰকেইটা হৈছে দেৱপ্ৰতীম দাস আমিৰ আলী মিকি আলী আৰু অজয় দাস ৰাইজে চোৰকেইটাক আটক কৰি উত্তম মাধ্যম সোধায় নালাপাৰাত চুৰিকাণ্ডৰ ঘটনা ঘৰৰ মালিকক বাহিৰৰ পৰা দুৱাৰ বন্ধ কৰি ভাৰতীয়ৰ বাসগৃহত চলালে লুটপাট ভাৰতীয়ৰ খিৰিকী ভাঙি লৈ গৈছে নগদ ৭০,০০০ টকাৰ লগতে লুটি লৈ গৈছে সোণৰ আ-অলংকাৰ ঘটনাস্থলীত বকিষ্ঠ আৰক্ষী কৰিছে তদন্ত ধুবুৰী কোকৰাঝাৰ সীমান্তৰ ৰূপসীত নিশা ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছে দুজনৰ গুৰুতৰভাৱে আহত হৈছে এজন তীব্ৰবেগী বাইকে গছত খুন্দা মৰাৰ ফলতে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় পুনৰ ২৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ উদ্যানত পথ দুৰ্ঘটনা দ্ৰুতবেগী ট্ৰাকে খুন্দিয়ালে মালবাহী এখন বাহনক দুৰ্ঘটনাৰ পিছতে দীৰ্ঘ সময়লৈকে বন্ধ হৈ পৰিল নলবাৰী অভিমুখী ২৭ নং ৰাষ্ট্ৰীয় ঘাইপথ সোমবাৰে নিশা মহানগৰীত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই ABC পইণ্টত ডিভাইডাৰত খুন্দা মাৰি দুৰ্ঘটনাগ্ৰস্ত হৈছে এখন এক্সেন বাহন আৰু ভাঙি চুৰমাৰ হৈ যায় এই দুৰ্ঘটনাগ্ৰস্ত বাহনখন দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত বাহনখনৰ চালকক GMCHত ভৰ্তি কৰোৱা হৈছে অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদ অব্যাহত নৱম দিনত ভৰি দিলে অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদে মন্ত্ৰী অজন্তা নেওগাৰে হোৱা আলোচনা বিফল হোৱাত অবিৰতভাৱে চলি আছে এতিয়া প্ৰতিবাদ মজুৰি বৃদ্ধি দাবীত ২৬ ফেব্ৰুৱাৰীৰ পৰা অবিৰতভাৱে সচলত চলি আছে প্ৰতিবাদ মৰিয়নীৰ চেলেংহাটত কোটি টকীয়া পানী যোগান প্ৰকল্পৰ সন্মুখত কলহ বাল্টিং লৈ ৰাইজৰ প্ৰতিবাদ আচ্ছাৰ চেলেংহাট উপশাখাৰ নেতৃত্বত প্ৰতিবাদ প্ৰায় ৫০ কোটি টকীয়া প্ৰকল্পটোৰ নিৰ্মাণ নামত বৃহৎ কেলেংকাৰীৰ অভিযোগ উত্থাপন হৈছে শীঘ্ৰে পানী যোগান আৰু কেলেংকাৰী তদন্তৰ দাবী প্ৰতিবাদকাৰী ৰাইজৰ পথ দুৰ্ঘটনাত মৃত্যু হোৱা আজাদ মুণ্ডাৰ পৰিয়ালক ন্যায় প্ৰদানৰ দাবীত ৰঙাপাৰাত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ অসম চাহ জনজাতি ছাত্ৰ সন্থা সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আৰু অসম চাহ মজদুৰ সংঘ আৰু ৰাইজৰ সহযোগত ২ ঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হয় গহপুৰত বিজেপি সংকল্প যাত্ৰাৰ অংশ হিচাপে নাৰী শক্তি বন্দন কাৰ্যসূচী ৰূপায়ণ কৰা হয় গহপুৰ নগৰৰ মাজেৰে মহিলাসকলে এক পদযাত্ৰা বাহিৰ কৰি নাৰী শক্তি বন্দন কাৰ্যসূচী ৰূপায়ণ কৰে এবাৰ ধন দাবী আৰু ডকাইতি জড়িত হোৱাৰ অভিযোগ বোকাঘাটৰ APDCLৰ কৰ্মচাৰীৰ বিৰুদ্ধে বোকাঘাটত পাণবাৰী নিগমত নিৰ্মাণ গাহৰি প্ৰজনন কেন্দ্ৰত এপিডিচিএলৰ একাংশ কৰ্মচাৰীয়ে দাবী ধমকিৰে প্ৰায় 2 লাখ টকাৰ মূল্যৰ মেচিন আৰু সা সামগ্ৰী লুটপাট কৰি লৈ অনাৰ অভিযোগ উত্থাপন হৈছে। নিশা মহানগৰীৰ ট্ৰেফিক পইণ্টত যান-বাহন আৰক্ষী তথা দেখা নোপোৱাত ক্ষুণ্ণ হৈ পৰে মন্ত্ৰী জয়ন্ত মল্লবৰুৱা। নিশা বেলতলা তিনিআলিত এজন যান-বাহন আৰক্ষী দেখা নোপোৱাতে ক্ষুণ্ণ হৈ পৰে মন্ত্ৰীগৰাকী। পাছত মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই যান-বাহন আৰক্ষীক মাতি আনি সকিয়নি দিয়াৰ লগতে যান-বাহন আৰক্ষী আইচিআৰ আৰু আয়ুক্তক ঘটনা সন্দৰ্ভত অৱগত কৰে। ভৱিষ্যতে দুৰ্ঘটনা ৰোধ আৰু জনসাধাৰণৰ সুৰক্ষা সুনিশ্চিত কৰিবলৈ নিৰ্দেশ দিয়ে মন্ত্ৰীগৰাকীয়ে। হাজুৰ হাতদল স্থিত পুঠিমাৰী নৈৰ বুকুত অবৈধভাৱে ট্ৰেক্টৰ জেচিবিৰে দৈনিক চলি আছে বালিৰ অবাধ খনন। বালি কঢ়িওৱা ট্ৰেক্টৰৰ দৌৰাত্মৰ বাবে ধূলিময় হৈ পৰিছে সমগ্ৰ অঞ্চল। স্থানীয় ৰাইজে বন বিভাগক অভিযোগ দিয়াৰ পাছতো গুৰুত্ব নিদিয়াৰ অভিযোগ। হুজাৰে হালধিহাটি তপতজুৰি গাঁৱত এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিব লগা হৈছে অঞ্চলটোৰ লোকে। গাঁওখনত জলজীৱন আঁচনিৰ অধীনত আটক কৰা হৈছে ধুনীয়াকৈ প্ৰকল্প নিৰ্মাণ কৰা হৈছে যদিও কাৰ্যক্ষম হৈ নুঠাত আজিলৈকে গাঁওবাসীয়ে নাপালে এটুপাও পানী। ফ্লৰাইড অধ্যুষিত অঞ্চল ৰূপে চিনাক্ত কৰা হালধিহাটি তপতজুৰি গাঁও। গাঁওখনত দমকল কুঁৱা আদিৰ পৰা পানী সেৱন জনস্বাস্থ্য কাৰিকৰী বিভাগে সকলো কৰিছে, কিন্তু নিষিদ্ধ কৰি থোৱাৰ পিছতো উপায়তৰ হৈ গাঁৱৰ ৰাইজে দমকল আৰু কুৱাৰ পানী সেৱন কৰি জীৱন নিৰ্বাহ কৰিব লগা হৈছে। স্বাধীনতাৰ ইমান বছৰৰ পিছতো এটুপি পানীৰ বাবে হাহাকাৰ কৰিব লগা হৈছে এতিয়া কলিয়াবৰৰ হাতীগাঁও চাহ বাগিচাৰ লোহাৰ ডাঙাপাখীয়ে। গাঁওখনত থকা একমাত্ৰ দমকলৰ পৰা পানী নিবলৈ শাৰী পাতিবলগীয়া অৱস্থা হৈছে গাঁওবাসীৰ। খানাপাৰা ষ্টাফ কলেজত নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠান। ৰাজ্য চৰকাৰৰ 3টা বিভাগৰ মুঠ 61গৰাকী প্ৰাৰ্থীক প্ৰদান কৰা হৈছে নিযুক্তি পত্ৰ। নিযুক্তি পত্ৰ বিতৰণ কৰে মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰে। উত্তৰ পূব ৰেলৱেৰ মুখ্য কাৰ্যালয়ত আছুৰ প্ৰতিনিধি দল। কোভিডৰ পিছত যাত্ৰীবাহী ৰেলৰ ভাড়া বৃদ্ধি, যাত্ৰীবাহী ৰেলৰ চলাচল হ্ৰাসক লৈ ছাত্ৰ সন্থাৰ প্ৰতিনিধি দলে উত্তৰ পূব ৰেলৱে মহাপ্ৰবন্ধকক স্মাৰক পত্ৰ প্ৰদান কৰে। গহপুৰৰ শক্তিপীঠ শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ত পোনপ্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছে শ্ৰী শ্ৰী শিৱ মহাপুৰাণ কথা জ্ঞান মহাযজ্ঞৰ। শিৱৰাত্ৰিৰ লগত সংগতি ৰাখি 8 মাৰ্চৰ পৰা 12 মাৰ্চলৈ 5 দিনীয়া কাৰ্যসূচীৰ আয়োজন কৰা হৈছে এই মহাযজ্ঞ। শিৱসাগৰৰ ঐতিহাসিক শিৱতল চৌহদত উদযাপন কৰা হৈছে শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি পূজা আৰু মেলা। 6 দিনীয়া কাৰ্যসূচীৰে শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি পূজা আৰু মেলা উদযাপন কৰা হৈছে। সোমবাৰে নিশা শিৱসাগৰত শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি পূজা আৰু মেলাৰ শুভ উদ্বোধন কৰে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে। গোৱালপাৰা জিলাৰ আগিয়াৰ মহাবাহু চাৰ্কাছ এতিয়া মৃত্যুমুখত। কোভিড মহামাৰীৰ পাছত জীৱিকা বন্ধ হোৱাত এতিয়া মৃত্যুৰ সৈতে ক্ষণ গণিছে মহাবাহু চাৰ্কাছৰ স্বত্বাধিকাৰী প্ৰিয় কুমাৰ নাথে। চাৰ্কাছখনৰ গৰাকী বা স্বত্বাধিকাৰী প্ৰিয় কুমাৰ নাথৰ এতিয়াও পানীত হাঁহ নচৰা অৱস্থা। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটক টুৰিষ্ট গাইড আৰু ফটোগ্ৰাফাৰৰ কেমেৰাত বন্দী হৈছে সোণালী বাঘ। একাংশ টুৰিষ্ট গাইডৰ মতে বিগত পৰ্যটন বৰ্ষত কহৰা বনাঞ্চলত এজনী মাইকী সোণালী বাঘৰ বিচৰণ প্ৰত্যক্ষ কৰা হৈছিল, কিন্তু চলিত পৰ্যটন বৰ্ষত বাগৰি অঞ্চলত দেখা পোৱা গৈছে 6টা মতা সোণালী বাঘ। কামপুৰৰ চাংচকী গাঁৱৰ গোবিন্দ বৰা নামৰ কৃষকজনে ঘৰতে উৎপাদন কৰিছে 11 কেজি ওজনৰ এটা মূলা। গুৱাহাটী IIT কেন্দ্ৰ কামপুৰত অনুষ্ঠিত কৰা কৃষি প্ৰশিক্ষণ কেন্দ্ৰত প্ৰদৰ্শনী হিচাপে স্থান লাভ কৰে গোবিন্দ বৰাই উৎপাদন কৰা এই মূলাটো। বাইহাটা চাৰিআলিত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান। বাইহাটা চাৰিআলিৰ সমীপৱৰ্তী বৰাগু গাঁৱত হাৰ্টথ্ৰবগৰাকীয়ে ইটোৰ পিছত সিটো গানেৰে মহিলে শ্ৰোতা দৰ্শকক। ৰাজ্যিক পৰ্যায়ৰ খেল মহাৰণত 2টাকৈ পদক অৰ্জন কৰি শ্ৰেষ্ঠ দৌৰবিদৰ সন্মান লাভ কৰিছে হাজোৰ ধৃতিমা উজিৰে। মহিলাৰ 19 বছৰ অনুৰ্ধ শাখাৰ 400 মিটাৰ দৌৰত এটা সোণ আৰু 800 মিটাৰ দৌৰ প্ৰতিযোগিতাত এটা ব্ৰঞ্জৰ পদক লাভ কৰে ধৃতিমাই। আনহাতে 19 বছৰ ঊৰ্ধৰ পুৰুষ শাখাৰ 400 মিটাৰ দৌৰ প্ৰতিযোগিতাত সোণৰ পদক অৰ্জন কৰিলে ইৰজ্যোতি দাসে। হাজোৰ কুলহাটীৰ ইৰজ্যোতি দাসৰ সাফল্যত উৎফুল্লিত হৈ পৰিছে এতিয়া গাঁওবাসী। কোকৰাঝাৰত উপস্থিত হাজোৰ বিধায়িকা সুমন হৰিপ্ৰিয়া। কোকৰাঝাৰত অনুষ্ঠিত ৰাজ্যিক পৰ্যায়ৰ খেল মহাৰণৰ এথলেটিক্স প্ৰতিযোগিতাত হাজো সমষ্টিৰ খেলুৱৈসকলক উৎসাহিত কৰিবলৈ উপস্থিত হৈছে হাজোৰ বিধায়িকাগৰাকী। আনহাতে খেল মহাৰণত 8টা পদকেৰে কামৰূপ জিলাৰ 2য় শ্ৰেষ্ঠ দল হিচাপে বিবেচনা কৰা হয়। কোকৰাঝাৰত কামৰূপ জিলাৰ হৈ ট্ৰফি গ্ৰহণ কৰে হাজোৰ বিধায়িকা সুমন হৰিপ্ৰিয়া। বিশিষ্ট আয়ুৰ্বেদিক চিকিৎসক প্ৰফেচৰ ডক্টৰ বিষ্ণুপ্ৰসাদ শৰ্মালৈ আগবঢ়োৱা হৈছে বিশেষ সন্মান। দিল্লীত ভাৰত চৰকাৰৰ আয়ুষ মন্ত্ৰালয়ৰ উদ্যোগত ৰাষ্ট্ৰীয় আয়ুৰ্বেদ বিদ্যাৰ্থী ফেল'শ্বিপ এৱাৰ্ড প্ৰদান কৰা হয়। আয়ুৰ্বেদ সাহিত্য, চিকিৎসা আৰু গৱেষণালৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে ডক্টৰ শৰ্মালৈ আগবঢ়োৱা হৈছে এই সন্মান। তেলেংগানাত প্ৰধানমন্ত্ৰী মোদীৰ কাৰ্যসূচী। চাংগাৰেড্ডীত 7,200 কোটি টকাৰ উন্নয়নমূলক প্ৰকল্পৰ শুভাৰম্ভ আৰু আধাৰশিলা স্থাপন কৰে মোদীয়ে। বিশাল জনসভাত অংশগ্ৰহণ কৰি ভাৰতক বিশ্বৰ 3য় বৃহৎ অৰ্থনীতি গঢ়াৰ লক্ষ্য কৰি লোৱা বুলি মন্তব্য কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে। ইজৰাইলত খেতি কৰিবলৈ গৈ লেবাননৰ অপ্ৰত্যাশিত ক্ষেপণাস্ত্ৰ আক্ৰমণত নিহত হৈছে এগৰাকী ভাৰতীয়। উত্তৰ ইজৰাইল সীমান্তত কৃষি ক্ষেত্ৰত কাম কৰি থকা অৱস্থাতে মৃত্যু হয় লোকজনৰ। লেবাননৰ এটা ক্ষেপণাস্ত্ৰ আক্ৰমণতে আহত হৈছে 8জন ভাৰতীয় নিহত ভাৰতীয় লোকজনৰ নাম হৈছে পাটনিবিন মেক্সৱেল কেৰালাৰ কল্লাময় স্থায়ী বাসিন্দা মেক্সৱেলৰ মৃতদেহ বৰ্তমান উত্তৰ ইজৰাইলৰ জিফ হস্পিটালত আছে লেবাননে ইজৰাইলে চলোৱা ক্ষেপণাস্ত্ৰ বিৰোধী অভিযানৰ বলি হয় ভাৰতীয়গৰাকী আহত হোৱা লোক দুজনৰ নাম হৈছে পাউল মেলভিন আৰু জোসেফ জৰ্জ মুখ আৰু শৰীৰৰ বিভিন্ন স্থানত আঘাতপ্ৰাপ্ত জোসেফ জৰ্জক স্থানীয় চিকিৎসালয়ত চিকিৎসা কৰি থকা হৈছে ইতিমধ্যে জোসেফ জৰ্জৰ এটা অস্ত্ৰোপচাৰ সম্পন্ন হৈছে আনহাতে আঘাতপ্ৰাপ্ত মেলভিনৰ ঘৰ কোৱালৰ ইদুকি জিলাত ভাৰতত থকা ইজৰাইলৰ দূতাবাসে ঘটনাটোত দুখ প্ৰকাশ কৰি লেবাননৰ সন্ত্ৰাসবাদী আক্ৰমণক গৰিহণা দিছে একে সময়তে ইজৰাইলৰ দূতাবাসে আহত দুগৰাকীৰ উন্নত চিকিৎসা কৰাৰো আশ্বাস দিছে তথ্য অনুসৰি প্ৰীতি দয়াভুক্ত খুৰাপন কৰি প্ৰতিদিনে ঘৰত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিছিল দেওবাৰে নিশা খুৰাৰ ৰাগীত মাতাল হৈ পত্নী আৰু পুত্ৰক প্ৰহাৰ কৰিছিল দয়াদত্তই দয়াভত্তাৰ এই কাণ্ডত খণ্ড হৈ পুত্ৰই চাবুলেৰে প্ৰহাৰ কৰাত প্ৰাণ যায় দয়াভত্তাৰ কাছাৰৰ ধুলাইত জব্দ বৃহৎ পৰিমাণৰ গুলি আৰু ডিটোনেটৰ সেনা আৰু আৰক্ষীৰ অভিযানত জব্দ হৈছে 13 কেজি বাৰুদ আৰু 2900 ডাল ডিটোনেটৰ অঞ্চলটোৰ সেলিম নামৰ এজন ব্যক্তি ঘৰৰ পৰা পুখুৰী কাষত পুতি থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে এই বৃহৎ পৰিমাণৰ গুলি বাৰুদ গোৱালপাৰাত আৰক্ষী জালত খুটখুৰ মহিবুল ইছলাম নামৰ খুটখুৰটো গ্ৰেফতাৰ কৰা হৈছে মহিবুল ইছলামৰ পৰা 11টা মোবাইল আৰু এখন বাইক জব্দ কৰা হৈছে আৰক্ষী জব্দ কৰে বহু আপত্তিজনক নথিপত্ৰ গোৱালপাৰাৰ পিটবাৰীত আৰক্ষীয়ে চলাইছিল অভিযান মানৱ সৰবৰাহকাৰীয়ে বিক্ৰী কৰা জামুগুৰি হাতৰ শিশুৰক অৰুণাচলত উদ্ধাৰ কৰা হৈছে 3 বছৰ অন্তত উদ্ধাৰ জাহিৰুল ইছলাম নামৰ কিশোৰটি মানৱ সৰবৰাহকাৰী চক্ৰ অৰুণাচলত বিক্ৰী কৰি দিছিল কিশোৰটিক অৰুণাচলত ডা পঞ্চলৰ পৰা উদ্ধাৰ কৰা হয় কিশোৰটিক বৰপেটা চহৰত পুনৰ চিলনী চুৰে লুটি নিলে ধন দিন দুপৰতে বৰপেটা চহৰত ফুনদাস নামৰ লোকজনৰ পৰা 5 লাখ টকা ঠপিয়াই নিলে চিলনী চুৰে বৰপেটা জিলাৰ জুটিয়া স্বাস্থ্য সঞ্চালকালয়ৰ কাৰ্যালয়ৰ চৌহদৰ পৰা সংঘটিত হৈ চুৰি ঘটনাটো নলবাৰীৰ ৱাৰ দলত ডকাইতি ঘটনা সংঘটিত হৈছে ডকাইতে পিস্তল দেখুৱাই লুটি নিলে নগদ 2.5 লাখ টকা আৰু সোণৰ আ-অলংকাৰ ৱাৰ দলৰ কমলেশ্বৰ বৰ্মন নামৰ লোকজনৰ ঘৰতে সংঘটিত হৈছে ডকাইতি ডকাইতে প্ৰহাৰো কৰে গৃহস্থক ঘটনাস্থলীত উপস্থিত হৈ তদন্ত কৰিছে আৰক্ষীয়ে ধুবুৰী গৌৰীপুৰ আৰক্ষী জালত কুখ্যাত গু মাফিয়া গৌৰীপুৰ আৰক্ষীৰ অভিযানত গ্ৰেফতাৰ কৰা হৈছে গু মাফিয়া ৰুজুল হক মণ্ডল ওৰফে আজাহাৰ চোৰাং গৰু সৰবৰাহ কৰি বিশাল সম্পত্তি গৰাকী হৈছিল মৃত গু মাফিয়া ৰুজুল হক গোৱালপাৰা কৃষ্ণাইত অভিনৱ কৌশলেৰে চুৰে লুটিলে ধন চুপাৰী ব্যৱসায়ৰ পৰা চুৰে 5,80,000 টকালৈ উঠাও হ'ল চিচিটিভিত বন্দী হৈছে চুৰিকাণ্ডৰে সমগ্ৰ দৃশ্য গৰৈমাৰী চুপাৰী ব্যৱসায়ী আব্দুল মালেকে কৃষ্ণা বজাৰত চুপাৰী বিক্ৰী লাভ কৰিছিল এই ধন চুপাৰী বিক্ৰী কৰা 5 লাখ টকাটো নিজৰ পিকআপ ভানখনত উঠি যাবলৈ লোৱাৰ সময়তে ধন লুটৰ ঘটনাটো সংঘটিত হৈছে স্থানীয় লোকসকলে চুৰৰ লগত জড়িত থকাৰ সন্দেহত চালকজনক আৰক্ষীৰ হাতত গতাই দিছে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে নাজিৰাৰ লিগিৰি পুখুৰী হনুমান বাগ চাহ বাগিচাত অচিনাক্ত মৃতদেহ উদ্ধাৰ কৰা হৈছে ক্ষত বিক্ষত অৱস্থাত উদ্ধাৰ কৰা হৈছে এজন পুৰুষৰ মৃতদেহ নাজিৰা আদৰ্শ আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰে মৃতদেহটো ৰাজ্যত অব্যাহত আছে ড্ৰাগছৰ সৰবৰাহ আমিনগাঁৱৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথত এখন যাত্ৰীবাহী বাছৰ পৰা ড্ৰাগছসহ আটক হৈছে 2টা সৰবৰাহকাৰী লখৰা আইএছবিটিৰ পৰা ওলাই গৈছিল বাছখন এছটিএফৰ অভিযানত আটক সৰবৰাহকাৰী খাৰছেদ আলী আৰু হামিদা বেগম নিশা বেলতলা চাৰ্ভেট হোটেল ৰয়েলটি কাছাৰ সন্মুখত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে মহিন্দ্ৰা এছইউভি এখন বাহনে নিয়ন্ত্ৰণ হেৰুৱাই প্ৰথমে ডিভাইডাৰত খুন্দা মাৰি মহতিয়াই নিয়ে এখন মালবাহী ৰিক্সা আৰু এই দুৰ্ঘটনাত কঠোৰভাৱে প্ৰাণ ৰক্ষা কৰে ৰিক্সাখনৰ চালকৰ মহিন্দ্ৰা এছইউভি বাহনখনত আছিল 2জন যুৱক চালকৰ আসনত থকা যুৱকজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে আনজন যুৱক কিছু পৰিমাণে আহত হৈছে আহত এজন যুৱকৰ ঘৰ হৈছে গণেশগুৰি 2জন যুৱককে জিএমচিএছত ভৰ্তি কৰা হৈছে যোৰহাটৰ উন্নয়ন মাৰ্কেটৰ সন্মুখত অঘটন ভৱনতে অঘটন সংঘটিত হৈছে লিফ্টৰ বাবে নিৰ্মাণ কৰা এটা গাঁতত পৰিছে এজন যুৱক যোৰহাট পৌৰসভাই লিফ্ট বহুৱাৰ বাবে খান্দিছিল গাঁতটো এছডিআৰএফে গাঁতৰ পৰা উদ্ধাৰ কৰিলে যুৱকজনক জিএমচিএছত ভৰ্তি কৰোৱা হৈছে আঘাতপ্ৰাপ্ত যুৱকজনক চামগুৰি আমনিত ভয়ংকৰ পথ দুৰ্ঘটনা ব্ৰইলাৰ ভৰ্তি বাহনৰ খুন্দাত থিতাতে নিহত হৈছে চাইকেল আৰোহী দুৰ্ঘটনা সংঘটিত কৰিয়ে বাহনখন চালকে কৰিছে পলায়ন আৰু বৰ্তমানো উদ্ধাৰ হোৱা নাই মৃত ব্যক্তিজনৰ পৰিচয় 8 মাৰ্চত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কাজিৰঙা ভ্ৰমণক লৈ ব্যাপক প্ৰস্তুতি হাতী আৰু জীপ সাফাৰী ক্ষেত্ৰত নতুন নিৰ্দেশনা জাৰি কৰা হৈছে 7 মাৰ্চৰ পৰা 9 মাৰ্চলৈ বন্ধ থাকিব জীপ সাফাৰী 8 আৰু 9 মাৰ্চত বন্ধ থাকিব হাতী সাফাৰী 9 মাৰ্চত প্ৰধানমন্ত্ৰীৰ আগমনৰ বাবে 9 কইনাৰ দৰে সজাই পৰাই তোলা হৈছে এতিয়া যোৰহাট 37 নং ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ নামত NHIDCLৰ চূড়ান্ত অৱহেলাৰ পৰিণতিত এক প্ৰকাৰ এতিয়া বিধ্বস্ত হৈ পৰিছিল 9 মাৰ্চৰ অৰুণাচল প্ৰদেশত বিশ্বৰ আটাইতকৈ দীঘল বাইলেন সুৰংগ উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 13,000 ফুট উচ্চতাত অৱস্থিত এই সুৰংগটোৱে বিশ্বৰ আটাইতকৈ দীঘল বাইলেন সুৰংগ হ'ব। উন্নয়নৰ বতৰালৈ 11 বছৰত কলিয়াবৰলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেইবাটাও নতুন প্ৰকল্প উপহাৰ দিবলৈ কলিয়াবৰলৈ আহিব মুখ্যমন্ত্ৰী 18টা উন্নয়নমূলক আঁচনি শিলান্যাস আৰু আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰী গাঁ বাতিলৰ দাবী শিৱসাগৰৰ আমগুৰি তীব্ৰ প্ৰতিবাদ কৃষক মুক্তি সংগ্ৰাম সমিতি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি জাতীয় যুৱ বাহিনী হাইপষ্ট কৰিছে প্ৰতিবাদ কোনো কাৰণতে গাঁ মানি নলৱাৰ হুংকাৰ অসমৰ 11খন পলিটেকনিক আৰু 2 নং ইঞ্জিনিয়াৰিং কলেজৰ লগতে বৰপেটা পলিটেকনিকত চতুৰ্থ বৰ্গৰ কৰ্মচাৰী কৰ্মবিৰতি পালন দৰমহা আদায়ৰ লগতে বিভিন্ন দামী সমৰ্থনত চতুৰ্থ বৰ্গৰ কৰ্মচাৰী অনিৰ্দিষ্টকালীন কৰ্মবিৰতি পালন চাহ বাগানৰ মাটি বেদখলমুক্ত কৰাৰ দাবীত বুকাজানত আছাৰ তিনিদিনীয়া অৱস্থান ধৰ্মঘট চাহ জনজাতি ছাত্ৰ সন্থাৰ উদ্যোগত বুকাজান মহকুমাধিপতিৰ কাৰ্যালয়ৰ সন্মুখতে ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হয় বাক্সা ভাৰত ভূটান সীমান্তৰ পোনখাতাত উন্নয়নৰ ফোপোলা স্বৰূপ বৃহত্তৰ অঞ্চলটোৰ সহস্ৰাধিক কৃষক ৰাইজে এটুপি খোৱা পানীৰ অভাৱত এতিয়া কবকাই থাকিবলগীয়া হৈছে বছৰ বছৰ ধৰি নদীৰ বুকুত প্ৰাকৃতিক বান্ধি পথাৰলৈ পানী বুৱাই আনি কৃষি কৰ্ম কৰি আহিছে স্থানীয় লোকে ৰাজ্য চৰকাৰৰ লগতে বিটিআৰ প্ৰশাসনৰ মুৰব্বীসকলেও অঞ্চলত পৰিদৰ্শন কৰি সমস্যা সমাধানৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল কিন্তু আজিলৈকে কোনো এটা প্ৰতিশ্ৰুতি কাৰ্যকৰী নহল যাৰ বাবে আগন্তুক লোকসভা নিৰ্বাচনত ভোট বৰ্জনৰ হুংকাৰ ক্ষুব্ধ ৰাইজৰ Sirangor, a con Ponga, Dolonge, Jolakala, Quaises, Tanya Luko, Dimazuli, Duiraghat, no report Toka Bahar Dolongere, Rise, Bipot, Honko Papes, Atra Coribologa Hose, Protidine, Ponga Bahar Dolongere, Concon, Satrosatri Hokolio, Jatra Coriese, Zikuru, Mohotote, Hotibopare, Turkotana. Hokto Bahar Dolongere, on Soltules Abonware, Con Embulenchu. Rise, Bohupar, Abeton, Parapisoto, Sorkar, Prohakone, Niman Nokurile, Dolongcon, Stanio Bidha, Kankodopoti, Kuvetia, Stanio Resort. সত্যঘোষিত অসম ন্যায়িক সেৱাৰ পৰীক্ষাত উজলিল কলিয়াবৰৰ জ্যোতিৰিক্ষা চৌধুৰী অসম ন্যায়িক সেৱাৰ সত্যঘোষিত ফলাফলত লাভ কৰিছে 19 সংখ্যক স্থান লাভ কৰিছে জ্যোতিৰিক্ষা চৌধুৰীয়ে জ্যোতিৰিক্ষাৰ সফলতাত উৎফলিত হৈ পৰিছে কলিয়াবৰবাসী মাজুলীৰ মুখাশিল্প আৰু হাসিপাটৰ চিত্ৰই লাভ কৰিলে ভৌগোলিক স্বীকৃতি মুখাশিল্প আৰু হাসিপাটৰ চিত্ৰই লাভ কৰিলে জিআই টেগ মহাপুৰুষজনাৰ সৃষ্টি মুখাকলাক বিশ্বব্যাপী প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত সামগ্ৰী সত্ৰৰ প্ৰজন্মৰ পাছত প্ৰজন্মই এই কাম কৰি আহিছে আৰু এই খবৰে উৎফলিত কৰি তুলিছে মাজুলীবাসী প্ৰাক্তন মন্ত্ৰী ৰমণী বৰ্মনৰ দেহাৱসান নলবাৰী বাসভৱনতে দেহাৱসান ঘটে ৰমণী বৰ্মনৰ পুৱা 6 বজাত শেষ নিশ্বাস কৰে প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে গোলাপ বৰবৰা নেতৃত্বাধীন জনতা চৰকাৰ মন্ত্ৰী আছিল বৰ্মন গৃহমন্ত্ৰী আৰু শিক্ষা মন্ত্ৰীৰ দায়িত্বত আছিল ৰমণী বৰ্মন ৰঙিয়া শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাৰে ৰহনীয়া সাংস্কৃতিক শোভাযাত্ৰা মহাবিদ্যালয়খনৰ উপ-অধ্যক্ষ নমিতা হালৈৰ নেতৃত্বত কেবা শতাধিক ছাত্ৰ-ছাত্ৰী অংশগ্ৰহণ কৰি শোভাযাত্ৰাটোত অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক পৰম্পৰাৰ সুন্দৰ নিদৰ্শন তুলি ধৰে মিছামাৰী গাভৰু খণ্ড বন কাৰ্যালয়ৰ পৰা এগৰাকী বন কৰ্মীক স্থানীয় ৰাইজে জনাই বিদায় সম্বৰ্ধনা উত্তৰ মিছামাৰী হাই স্কুলৰ প্ৰধান শিক্ষক মনমোহন ডেকাৰ সভাপতিত্বত বন কৰ্মী ওৱান পবিত্ৰ হাজংক আনুষ্ঠানিকভাৱে জনোৱা হয় বিদায় Elon Musk's share price is restored. The ব্যক্তিৰ তালিকাৰ শীৰ্ষত জেফ বেজোছ 200 বিলিয়ন মাৰ্কিন ডলাৰ সম্পত্তিৰ তালিকাৰ শীৰ্ষত Amazoনৰ প্ৰতিষ্ঠাপক 178 বিলিয়ন মাৰ্কিন ডলাৰ সম্পত্তিৰ দ্বিতীয় স্থানলৈ অৱনমিত হৈছে Elon Musk. ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল